দিয়ক দিয়ক আপোনাৰ হত্যা কৰিছ আৰু মোৰ পৰিচয় শুনক মই অৰ্ধ ৰাজকন্যা নামৰ সাবিত্ৰী শুনো তেন্তে সাবিত্ৰী মোলে হত্যা কৰিছে নামৰ সত্যবান পিতৃভূল জন্ম খেলে ভগবতীর রাজন হেরুয়াই অবন্তীর রাত হিংসাপদ সেই পদে পদে করিছে খবর আৰু মই বাছি বনবাসী পিতৃমাতৃৰ লগত আপুনি মোৰ প্ৰাণৰ দেৱতা এই বাধাই অসমতে গ্ৰহণ কৰি আপুনি মোক পাৰ্থৰূপে গ্ৰহণ কৰক নাই সাবিত্ৰী মই তোমাক গ্ৰহণ কৰিব নোৱাৰিম বনবাসী মই তোমাক কিদৰে কৰিম পালন যোৱা সাবিত্ৰী সেই দেখাটোৱে নামিব মন আছে আপুনি মোক নকৰে গ্ৰহণ আজি অতদিন অন্তৰত অপ্ৰীতিৰ প্ৰেম ৰাখি কেৱল বুজি আছো দিনে নিশাই আপোনাক তেন্তে কি দেৱৰীকে কোৱা কথা অথলে যাব মোৰ আশা কি নহ'ব পূৰণ নাই অতীতৰ ৰক্ষা কৰি আজি এই সাবিত্ৰীয়ে আপোনাৰ পবিত্ৰ নামত নিজ প্ৰাণ সাবিত্ৰী তোমাৰ বাক্য খৰগত কৰি তোমাক মই কৰিম গ্ৰহণ মাত্ৰ তুমি এতিয়া যোৱা আৰু মই যাওঁ সেই তোমাৰ উত্তৰখেলৰ বিচাৰি যোৱাৰ আগতে বৰ বাক্য গ্ৰহণ কৰি মোক পথিৰূপে দিয়ক সাবিত্ৰী আজি এই শুভ ক্ষণতে তোমাক মই পত্নী ৰূপে কৰিম গ্ৰহণ সাবিত্ৰী তোমাৰ বাক্য যে সঁচা হয় এতিয়া মই নিজ কৰ্তব্যত অগ্ৰসৰ স্বামী